মই বেদান্ত কুমার শর্মা নকৈ কইনার অনুষ্ঠানত আজি কেটামান বিষয় আপনাদের সন্মুখ আনব খুঁজি যা কেদিন কিছু কামছে কাম আগতে আমি নির্বাচনী চমক যেন লাগিছে যে জাতি মাতি ভেটি মা মাতি মানুষ এইবিল নির্বাচনী শ্লোগান যেন লাগে কিন্তু এইবার প্ৰকৃততে কেটামান কাম হওয়া লাগে। কাম কেটা এনেকা যে কেইদিনমান আগতে আপনাদের দেখিছে যে অসমৰ ডেমোগ্রাফি সম্পৰ্কে বিধানসভাত আলোচনা হৈছিল সেই সম্পৰ্কে ডক্টর হিমন্ত বিশ্ব শর্মা মুখ্যমন্ত্রী এক সবল বক্তব্য দাঙি ধরেছিল কেনদরে আগবাড়ি এটা কথা তারপর এতিয়া কালি একটা ঘোষণা হৈছে যে কেটামান রাজ চক্ৰ তখেতে বাছি লব সেই রাজ চক্র কেটা যে ধরো ঢিং ৰূপহীঘাট এনেকুৱা ধৰণৰ কিছুমান আছে জনীয়া এই ৰাজচক্ৰবিলাকত যিসকলে মাটি কিনা বেচা কৰে সেইসকলক সেই অঞ্চলৰ ঊনৈছশ একাৱন্ন চনৰ নাগৰিকপঞ্জীত যাৰ নাম আছিল সেইসকল মানে আপুনি বুজি পাইছে যে ঊনৈছশ একাৱন্ন চনত আজি সেই মানুহখিনি নাই কিন্তু তেওঁলোকৰ পিতৃ পিতা মহতো কোনোবা আছিল গতিকে সেই নাগৰিকপঞ্জীত নাম থকা লোকেহে বা লোকৰ মাজত আদান প্ৰদান হ'ব পাৰিব তাকো অসমৰ যিকোনো ঠাইত নাম আছে এনেকুৱা নহয় সেই অঞ্চলৰ ভিতৰত আৰু পাঁচ কিলোমিটাৰ ব্যাসাৰ্ধৰ ভিতৰত থকা নাম হ'ব লাগিব সেইটো এটা খুব সবল পদক্ষেপ আৰু সবল পদক্ষেপ এইকাৰণে বুলিব পাৰি যে আমাৰ যিটো ডেমোগ্ৰাফি সলনি হৈছে সেই ডেমোগ্ৰাফিটো কিয় সলনি হৈছে কি কাৰণত সেই ঠাইত মানুহবিলাক আহিছে কাৰণ আজিকালিতো দেখাই দিয়ে আধাৰ কাৰ্ড আছে পাছপৰ্ট আছে সেইবিলাকতো দেখুৱাই দিয়েই গতিকে এইবিলাক খুব সাংঘাতিক ধৰণৰ ভাল কাম হৈছে গতিকে সেই ভালটোক ভাল বুলি ক'ব লাগিব দ্বিতীয়তে আৰু এটা কাম হৈছে যে আধাৰ কাৰ্ড পোৱাটো এতিয়া সহজ নহ'ব যিসকলে পালেতো পালেই কিন্তু যিসকলে এতিয়া আধাৰ কাৰ্ড ল'ব আপোনালোকে গম পায় আগতে চিৰ সময়ত বহুত আধাৰ কাৰ্ড বন্ধ আছিল সেইটো কেন্দ্ৰীয় চৰকাৰে এতিয়া ৰাজ্য চৰকাৰক মুকলি কৰি দিব দিছে কিবা ন লাখ সংখ্যক আছে সেইখিনি পাব সেইটো বেলেগ কথা কিন্তু এতিয়া নতুনকৈ যদি আধাৰ কাৰ্ড কোনোবাই আবেদন কৰে সেই আধাৰ কাৰ্ড পোৱাটো কিন্তু ইমান সহজ নহব কিয় যেতিয়া লাগি বিচাৰিব তেতিয়া তাৰ লগতে আপুনি তার আৰ চিৰ কাৰণে আবেদন নে নে। এন আৰ চিৰ কাৰণে আবেদন কৰিলে আমাৰ এটা একনলেজমেণ্ট ৰিচিপ্ট থাকে নহয় সেইটো লগত দিব লাগিব গতিকে সেইটো দি বস্তুটো অতি টাইট কৰি দিয়া হৈছে সেইটো এটা ভাল হেৰি কাৰণ আপুনি মই সদায় কওঁ বিদেশী সমস্যাটোক লৈ আমি ঊনৈছশ পঁচাশী কি ঊনৈছশ সাতসত্তৰ চনৰ পৰাই যুঁজি আছোঁ একোতো হোৱা নাই প্ৰেক্টিকেলি কিবা কৰিব লাগিব প্ৰেক্টিকেল বুলিবলৈ কি আছে সদায় এটা আন্দোলনৰ শ্লোগান আন্দোলন এইবিলাকেদি চলি আছে এইবাৰ প্ৰেক্টিকেলি এইকেইটা কাম বন্ধ কৰা হৈছে যে ডেমোগ্ৰাফি সলনি হৈছে সেই সলনিটো ৰোধ কৰিব লাগিলে কি কৰিব লাগিব সেই কথাটো কৰিছে এতিয়া আধাৰ কাৰ্ডটো সকলোৱে লৈয়ে লয় আধাৰ পাছপৰ্ট এইবিলাক লোৱাৰ পিছত ডকুমেণ্টছখিনি লোৱাৰ পিছত আৰু আপোনাৰ মোৰ হাতত যিবিলাক ডকুমেণ্টছ নাই সন্দেহযুক্ত নাগৰিকৰ হাতত সেই ডকুমেণ্ট সকলোখিনি আছে আপোনালোকক এই কথা মই ন দি ক'ব পাৰোঁ গতিকে আধাৰ কাৰ্ডৰ ক্ষেত্ৰত সেই এটা ব্যৱস্থা কৰিছে এতিয়া মুখ্যমন্ত্ৰী ডাঙৰে কৈছে যে এতিয়া বৰ্তমান তেওঁলোকে বৰপেটা বৰ্তদ্ৰ মাজুলী এইকেইটাক লৈছে তাৰপিছত আকৌ এইবিলাক ৰাজচক্ৰ ল'ব চিলেক্টেড আৰু এটা তেখেতে বৰ ডাঙৰ কথা কৈছে যে আমি হয় আমি এই কথাবিলাক ইয়াৰ আগে লগে লগে ভবা নাছিলোঁ আমি আকৌ দেখুৱাওঁ মানুহক ৰাস্তা দি গ'লে যেতিয়া দেখুৱাই ইটাৰ ভাটা ঔ ইটাৰ ভাটা সেই ইটাৰ ভাটাৰ মাজতে যে কিমান কথা থাকে আপুনি ভাবি চাওক এতিয়া সেইটোক কৈছে যে কৌৰ এগ্ৰিকালচাৰেল লেণ্ড আৰু ক্লাছিফাইড মানে আপোনাৰ লেণ্ড বুলি কৈছে যে এঘৰ মানুহৰ এখন পথাৰৰ মাজত ম্যাদী মাটি আছে তেখেতে তেখেতৰ অধিকাৰ মতে এটা ইটাৰ ভাটা খুলি দিলে তেতিয়া ইটাৰ ভাটাটো খুলি দিয়াৰ পিছত কাষৰ মাটিখিনিত আৰু কৃষিভূমি হিচাপে হৈ নাথাকে গতিকে যদিও মোৰ মাটি আছিল মই ম্যাদী মাটি মই মোৰ ইটা ভাটা খুলিছোঁ এতিয়া চৰকাৰে কৈছে নহয় এতিয়া আমি এটা ব্যৱস্থা কৰিম এখন আইন যোগে কৌৰ এগ্ৰিকালচাৰেল লেণ্ড তাৰমানে এই মাটিখিনি কেৱল খেতিৰ বাবেহে নিৰ্ধাৰিত তাৰ মাজত কিন্তু ৰি ক্লাছিফিকেশ্যন কৰি যেতিয়া আপোনাৰ নাছিল সেই ব্যৱস্থাটো সেইকাৰণে তাতে ইটা ভাটাটো খুলিব পাৰিছিল এইবাৰ চৰকাৰে নতুন আইন আনিব সেইটো এটা ডাঙৰ কাম কাৰণ হয় কাৰোবাৰ বিছ বিঘা মাটি আছে তাতে ম্যাদিৰ কাৰণে তেওঁ ইটাৰ ভাতাটো সুধি দিলে বাকী যে চাৰি হাজাৰ বিঘা মাটি আছিল সেই মাটিৰ মানুহখিনিয়ে কিন্তু খেতি কৰিব নোৱাৰা হৈ যায় আৰু ফলত কি হয় সেই ইটাৰ ভাতাৰ মালিকটোৰ হাততে বিক্ৰী কৰিবলগীয়া হয় এনেকুৱা কামবিলাক হৈছিল এইবিলাক কথা আমি ভবা নাছিলোঁ কিন্তু এতিয়া কাম হৈছে কাৰণে আমি ভাবিব বাধ্য হৈছোঁ এতিয়া দ্বিতীয় এটা বিষয় লৈ আহোঁ যে আপোনাৰ নামত সম্পত্তি থকা শুনিছোঁ পিতৃ পিতামহ নাতি পুতি ল'ৰা ছোৱালী যি জোৱাই সকলোৰে নামত মাটি সম্পত্তি থকা আস্থাবৰ হওক অস্থাবৰ হওক শুনিছোঁ কিন্তু ভগৱানৰ নামত মাটি সম্পত্তি বা কিবা সম্পত্তি থকা আপুনি শুনিছিল নেকি মই শুনা নাই ভগৱানৰ নামতো কিবা সম্পত্তি থাকে এতিয়াতো বহুতেতো বিতৰ্কই কৰে ভগৱান বস্তুটো কি দেখা নাপায় এইবিলাকতো আছেই এতিয়া ভগৱানৰ নামত সম্পত্তি থকা বুলি দাবী কৰিছে এতিয়া আপুনি অলপতে যে এখন ৱাক ব'ৰ্ডৰ বিল আহিছিল সেই বিলখন যুটীয়া সংসদীয় কমিটিলৈ পঠিয়াই দিয়া হ'ল সেই বিলখন এতিয়া দেখা গৈছে যে সকলো পিনৰ পৰা বিৰোধী পক্ষ ফচ খাই গৈছে গৈ পেলাই তেওঁলোকে কি কৰিছে এতিয়া এই যে এ আই এম এম আছাউদ্দিন অবেচি বোলা সাংসদজন আছে তেখেতে বাটে পথে চিঞৰি পৰিছে ভগৱানৰ নামত থকা সম্পত্তি এতিয়া লৈ যাব ওলাইছে চৰকাৰে আমি ভগৱানক কি উত্তৰ দিম কেনেকুৱা হাস্যকৰ কথা এই এনেকেই যে মানুহবিলাকক তেওঁলোকে মূৰ্খ বনাই এতিয়া সেই সম্প্ৰদায়ৰ লোকসকলে একেবাৰে ভাবিছে আৰু ভগৱানৰ সম্পত্তি লৈ যাব এইটোতো সাংঘাতিক কথা বুলি কৈ আকৈ উঠি পৰি লাগিছে এইবিলাক কিয় হয় বুজি নাপাওঁ এতিয়া বাংলাদেশত ইমান ডাঙৰ সমস্যা বাংলাদেশৰ নিজৰ সমস্যাই শেষ হোৱা নাই সিহঁতে আকৌ কি আন্দোলন কৰিছে জানেনে তিনিশ সত্তৰ ধাৰা আকৌ মানে আমাৰ যে ভাৰত চৰকাৰে যে এবৰগেট কৰিছিল সেইটো ঘূৰাই আনিব লাগে হাই কপাল কি ৰাজনীতি ৰাজনীতিৰ মায়া বুজাই টান বাংলাদেশৰ নিচিনা ঠাইত তিনিশ সত্তৰ ধাৰা আনিব লাগে কেনেকৈ মানুহখিনিক তাত বুজাইছে সেই কথা আপুনি ভাবি চাওকচোন সেয়ে এইবিলাক কথা দ্বিতীয়তে আমাৰ ভাবি প্ৰধানমন্ত্ৰী এইবাৰ যি নিৰ্বাচন হৈ গ'ল নিৰান্নব্বৈখন আসন জয়ী হয় তেওঁলোকেতো চৰকাৰ বনাইছে বুলি ভাবিছেই গতিকে ভাবি প্ৰধানমন্ত্ৰী এতিয়া আমেৰিকা যুক্তৰাষ্ট্ৰত ঘূৰি ফুৰিছে আৰু ভাবি প্ৰধানমন্ত্ৰীয়ে ভাৰতৰ বাহিৰলৈ গৈ ভাৰতৰ বিৰুদ্ধে কি কথা কয় সেইটো সকলোৰে জ্ঞাত এইবাৰ তেখেতে গৈ চাইনাৰ প্ৰশংসা কৰিব ধৰিছে এইগৰাকী মানুহক কিছুলোকে আকৌ ভাৰতৰ প্ৰধানমন্ত্ৰী হোৱাৰ সপোন দেখে আপুনি ভাবিব পাৰেনে চাইনা য'ত গণতন্ত্ৰ নাই এখন কমিউনিষ্ট কাণ্ট্ৰি সেই দেশখনৰ প্ৰশংসা কৰি ভাৰতক হেয় প্ৰতিপন্ন কৰিবলৈ প্ৰচেষ্টা চলোৱা এগৰাকী নেতা ভাৰতৰ দৰে এখন দেশৰ প্ৰধানমন্ত্ৰী হ'বৰ সপোন দেখে আচৰিত কথা আচৰিত কথা মই বাৰে বাৰে কৈছোঁ অহা চাৰি মাহ খুব সাৱধানে থাকক কাৰণ এতিয়া দেশৰ নেতাই দেশদ্ৰোহী নেতা হৈ উঠিছে মণিপুৰত ঘটনা আৰম্ভ হৈছে মণিপুৰত একোৱেই নাই হোৱা সেইবিলাক ঘটনাটো ঘটিয়েই আছে সদায় ঘটে মণিপুৰত এই ঘটনা ঘটিও থাকিব সদায় কিন্তু মণিপুৰৰ ইছ্যুটোক লৈ পেলাই এটা অশান্তি বিয়পাবৰ কাৰণে আমেৰিকাৰ পৰা অস্ত্ৰ শস্ত্ৰ আহিছে আৰু তাতে বাটে পথে এতিয়া ৰকেট লাঞ্চাৰ আদি কৰি আৰম্ভ হৈছে তেতিয়া গোটেই বিশ্বত ক'ব পাৰিব মণিপুৰত এনেকুৱা হৈছে অথচ এটা সাংসদ দেশৰ কিছুমান ষ্ট্ৰাকচাৰ ভাঙি পেলোৱা হৈছে ৰে'ল দুৰ্ঘটনা বাৰে বাৰে ঘটা ঘটিবলৈ বা ঘটোৱা হৈছে কাৰ দ্বাৰা এইবিলাক কথা এক শ্ৰেণীয়ে কৰি আছে এক শ্ৰেণীয়ে বুজি আছে গতিকে এইবিলাক খুব ডাঙৰ কথা মই আপোনালোকৰ সন্মুখলৈ আনিছোঁ আৰু এটা কথা মই ক'ব খুজিছোঁ বাংলাদেশত যি হৈ আছে এই খবৰবিলাকো ৰখা ভাল এক তাৰিখে মাক জীয়েক ত্রিপুরার যদি আপনার আছিল কৈলাস পাহাৰৰ কা একটা বর্ডার আছে কান্দি সীমান্ত অঞ্চলেদি মাক জীক ভারত আজিছিল তাৰে যদি আপনার এই বাংলাদেশ গার্ড বর্ডার মাকক ধৰিলে জিয়েকে পলালে পলাওতে তাইক গুলিয়ে মাৰি পেলালে মাইনৰ মাৰি পেলায় তাইক আপোনাৰ আকৌ বিএসএফে পালে মৃতদেহ পিছত বাংলাদেশ গাৰ্ড বৰ্ডাৰক উভতাই দিছে ছোৱালীজনীৰ নাম আছিল আপোনাৰ স্বৰ্ণাৰাণী দাস গতিকে কি হৈ আছে কি নাই হোৱা এই কথাবিলাক হাবি চাবৰ হ'ল গতিকে আজিলৈ ইমানেই নমস্কাৰ